my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 মেথছৰ chapter 7 অৰ exercise 7.3 question number 1 টু কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই এই চেপ্টাৰৰ exercise 7.1 আৰু 7.2 আৰু লগতে সকলো কেইটা উদাহৰণ কৰাই দি দিছো যিকিটা লিংক তোমালোকে ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সোৱা কোৱেশ্চনে কি কৈছে ত্ৰিভুজৰ কালি নিৰ্ণয় কৰা যাৰ শীৰ্ষবিন্দু বিলাক হল তলত দিয়া ধৰণৰ সোৱা ইয়াতে কোৱেশ্চনে কৈছে যে দুটা পাৰ্ট দেখি আছা এই দুয়োটা পাৰ্টত এইবোৰ হৈছে ত্ৰিভুজৰ শীৰ্ষবিন্দু আৰু এই ত্ৰিভুজৰ শীৰ্ষবিন্দু কেইটাৰে গঠিত হোৱা ত্ৰিভুজটোৰ আমি কালি উলাব লাগে সো ইয়াতে দুটা পাৰ্ট দিয়া আছে গতিকে আমি দুটা অংক কৰিব লাগিব তেনেহলে হা এটা এটাকে কৰো কৰিলে ভালদৰে বুজিব পাৰিবা সো ফাৰ্স্ট পাৰ্টৰ স্থানাংকবোৰ লিখি লৈছো আৰু সো এই স্থানাংক কেইটা মই এই ত্ৰিভুজটোৰ শীৰ্ষবিন্দুত বহুৱাই দিম কাৰণ ত্ৰিভুজৰ শীৰ্ষবিন্দু কোৱেশ্চনে কৈ দিছে এই কেইটা কি কাৰণে বহুৱাই আছো সো প্ৰথমতে এটো দি দিও 2,3 দ্বিতীয়টো এটো -1,0 তৃতীয় এটো 2,-4 এতিয়া সোৱা মই ধৰি লৈছো এই ত্ৰিভুজটোৰ শীৰ্ষবিন্দু হৈছে এই তিনিটা মানে যিকিটা কোৱেশ্চনত দিয়া আছিল এতিয়া এই তিনিটা শীৰ্ষবিন্দুৰে গঠিত হোৱা এই ত্ৰিভুজটোৰ আমি কালি উলিয়াম সো কালি উলাবলৈ স্থানাংক জ্যামিতিৰ ক্ষেত্ৰত এটা সূত্ৰ দিয়া আছে এই সূত্ৰটো তোমালোকৰ মুখস্থ লাগিব এই সূত্ৰ মতে আমি এই স্থানাংকবোৰ বহুৱাই পেলাই আমি ত্ৰিভুজৰ কালি উলাম সো কেনেকুৱা ইয়াতে প্ৰথমত লিখি দিও ত্ৰিভুজৰ কালি সো ত্ৰিভুজৰ কালি ইকুৱেল ত্ৰিভুজৰ কালিৰ সূত্ৰটো বহুৱাম হাফ ইনটু সূত্ৰটো হৈছে হাফ ইনটু x1 ইনটু y2 minus y3 তাৰ পিছত প্লাস x2 into y3 minus y1 plus x3 into y1 minus y2 ইয়াতে ব্ৰেকেট ক্লোজ এতিয়া এবাৰ তোমালোকে সূত্ৰটো মন দি চোৱা আৰু শিকি লবা মুখস্থ কৰি লবা পৰীক্ষাত আহিলে তোমালোকে মুখস্থ নিজে নিজে সূত্ৰটো লিখিব লাগিব এতিয়া চোৱা এই সূত্ৰটোত আমি ভ্যালু কেইটা কৰ পৰা আনিব হম এই স্থানাংক কেইটাৰ পৰা সো স্থানাংকবোৰ প্ৰথমতে x থাকে দ্বিতীয়তে y থাকে তেনেহলে মই এটোৰ x ক x1 y ক y1 ধৰু এটোৰ x ক x2 y ক y2 এটোৰ x ক x3 y ক y3 এতিয়া এই ভ্যালু কেইটা ইয়াতে আনি বহুৱাব পাৰিম সো হাফ ইনটু x1 সো x1 কিমান 2 ইনটু y2 কিমান y2 হৈছে 0 পিছত মাইনাস y3 কিমান -4 -4 আছে কি কাৰণে এটুক মই এনেকুৱা ৰাখো কাৰণ -4 টো মই আৰু এটা ব্ৰেকেটত লিখিম ইয়াৰ কাৰণ হল সম্ভৱত আৰু এটা মাইনাস আছে কি কাৰণে ব্ৰেকেট ক্লোজ প্লাস x2 কিমান আছে -1 তাৰ পিছত চোৱা আছে y3 ব্ৰেকেটত y3 ৰ ভ্যালু হৈছে -4 কি কাৰণে -4 এ দি দিও এক্সট্ৰা ব্ৰেকেট লব নালাগে কাৰণ এটো আন্ডাৰ ব্ৰেকেটত আছে তাৰ পিছত সূত্ৰৰ মাইনাস y1 হৈছে 3 ব্ৰেকেট ক্লোজ প্লাস x3 কিমান 2 তাৰ পিছত ব্ৰেকেট y1 হৈছে 3 মাইনাস y2 হৈছে 0 এতিয়া সোৱা সকলো কিটা x y ৰ মই ভ্যালু ইয়াতে আনি বহুৱাই দিছো এতিয়া ক্যালকুলেট কৰিলে আনসাৰ ওলাই যাব সোৱা 2 বহুৱাইছো আৰু ইয়াতে ব্ৰেকেটটো সলভ কৰো 0 মাইনাসে প্লাস 4 হৈ গল তাৰ পিছত প্লাসে মাইনাসে -1 এটো ব্ৰেকেটত সোৱা -4 আৰু -3 মিলি প্লাই -7 তাৰ পিছত +2 সোৱা পূৰণ হৈ আছে 3 -0 তেনেহলে 3 পৰা 0 মাইনাস কৰিলে 3 এ হ'ব ব্ৰেকেট ক্লোজ এতিয়া আকৌ সলভ কৰিম সোৱা হাফ ইনটু সোৱা 2 পূৰণ হৈ আছে 0 + 4 4 এ হ'ব কাৰণ 0 ৰ কোনো ভ্যালু নাই তাৰ পিছত 4 ৰ লগত 2 দি পূৰণ কৰিলে 8 হৈ যাব তাৰ পিছত এটো সব মাইনাসে এটো প্লাস হৈ গল 1 * 7 হৈ গল এটো সব প্লাসে প্লাস হৈ গল 2 আৰু 3 পূৰণ হৈ আছে 2 3 জাৰ 6 হৈ গল এতিয়া এখিনি আকৌ ক্যালকুলেট কৰিম সো হাফৰ হাফটো বাহিৰত ৰাখো 8 + 7 15 আৰু 6 এ মিলিপ্লাই কিমান হ'ব 21 হৈ যাব এতিয়া সোৱা 21 টো ওপৰত মানে অকলে আছে মানে ওপৰত হলে 21 আহি প্লাই 1 ৰ লগত পূৰণ হ'ব 21 1 জাৰ 21 এ হ'ব আৰু তলত আছে 2 এতিয়া সোৱা এটোৱে হৈছে
এই ত্ৰিভুজটোৰ কালি মানে এই যিকেইটা শীৰ্ষবিন্দু দিয়া আছে যিটো ত্ৰিভুজৰ এই ত্ৰিভুজটোৰ কালি হ'ব 21/2 একক স্কয়াৰ সো সেন্টিমিটাৰ মিটাৰ একো দিয়া নাই সেই কাৰণে মই একক লিখিছো আৰু কালি স্কয়াৰত আহে গতিকে মই ওপৰত স্কয়াৰ দি দিছো এতিয়া সো এটো ফাৰ্স্ট পাৰ্ট সমাধান কমপ্লিট হৈছে এতিয়া সেকেন্ড পাৰ্টৰ কালি উলাও এতিয়া সো ছাত্ৰ ছাত্ৰীসকল সেকেন্ড পাৰ্টত এই তিনটা শীৰ্ষবিন্দু দিয়া আছে আৰু আমি এই তিনটা বিন্দুৰে গঠিত হোৱা ত্ৰিভুজটোৰ কালি উলাব লাগে তেনেহলে সো ইয়াতে মই ত্ৰিভুজ এটা আঁকি লৈছো আৰু এই তিনিটাক মই শীৰ্ষবিন্দু হিচাপে লৈ আছো প্ৰথম হৈছে -5, -1 তাৰ পিছত 3, -5 3, -5 তাৰ পিছত আছে 5, 2 সো লৈ লৈছো এতিয়া এই তিনিটা শীৰ্ষবিন্দুৰে গঠিত হোৱা ত্ৰিভুজটোৰ আমি কালি উলাম মই ধৰি লৈছো এইটো ত্ৰিভুজ এই তিনিটা শীৰ্ষবিন্দুৰে গঠিত হৈছে এতিয়া সো ত্ৰিভুজৰ কালি উলাবলৈ হলে আগৰ যেটো সূত্ৰ ব্যৱহাৰ কৰিছো সেম সূত্ৰ ব্যৱহাৰ কৰিম কাৰণ দুইটা পাৰ্টটো একেটা কোৱেশ্চনৰে পাৰ্ট হয় ত্ৰিভুজৰ কালি সো সূত্ৰটো কি আছিল হাফ ইনটু x1 into y2 minus y3 plus x2 into y3 minus y1 plus x3 into y1 minus y2 এই সূত্ৰ মুখস্থ কৰি লবা এতিয়া এই সূত্ৰত আমি ভ্যালু কেইটা কৰ পৰা আনিব হম এই শীৰ্ষবিন্দুৰ পৰা সো প্ৰথমটো x থাকে দ্বিতীয়টো y থাকে তেনেহলে x ক x1 y y1 এটোৰ x ক x2 y y2 এটোৰ x ক x3 y y3 এই ভ্যালুখিনি আনি ইয়াতে বহুৱাম সো হাফৰ হাফ ইনটু x1 সো x1 ইয়াতে -5 দিয়া আছে -5 দি দিও তাৰ পিছত ইনটু y2 কিমান y2 ৰ ভ্যালু -5 তেনেহলে -5 দিম সেই কাৰণে -5 এ লিখি দিও তাৰ পিছত সূত্ৰৰ মাইনাস আছে সূত্ৰ মাইনাস y3 ভ্যালু আছে 2 তাৰ পিছত প্লাস আছে প্লাস x2 সো ইয়াতে 3 দিয়া আছে 3 ইনটু y3 কিমান 2 মাইনাস y1 হৈছে মাইনাসৰ 1 তেনেহলে আৰু এটা -1 আহি বহিব গতিকে ব্ৰেকেটত ৰাখি আছো আৰু ইয়াতে আৰু এটা ব্ৰেকেট হলে প্ৰথম ব্ৰেকেটটো এনেকুৱা হৈ যাব তাৰ পিছত প্লাসৰ প্লাস x3 কিমান দিয়া আছে 5 into y1 কিমান ইয়াতে মাইনাসৰ 1 পিছত সূত্ৰ মাইনাস y2 আছে মাইনাসৰ 5 সো সমুখত মাইনাস আছে সেই কাৰণে এটো ব্ৰেকেটত ৰাখি আছো আৰু ইয়াতে ব্ৰেকেট হলে সেই ব্ৰেকেটটো এনেকুৱা হৈ যাব ব্ৰেকেট ক্লোজ এতিয়া সলভ কৰি দিম হৈ যাব সো হাফৰ হাফ ইনটু সো মাইনাসৰ 5 ৰাখো ব্ৰেকেট কেইটা আগত সলভ কৰিলো -5 আৰু -2 মিলি প্লাই -7 তাৰ পিছত প্লাসৰ 3 আৰু সো ইয়াতে ব্ৰেকেট ক্লোজ কৰি আছো সলভ কৰি আছো 2 প্লাস 1 তাৰ পিছত প্লাস 5 যেনেকুৱা আছে তেনেকুৱা এটো ব্ৰেকেট সলভ কৰি আছো সো -1 প্লাস 5 এতিয়া সো হাফৰ হাফ ৰাখো মাইনাস এতিয়া পূৰণ হ'ব প্লাস দিব না লাগে সমুখতটো আৰু প্লাস না লাগে কাৰণ এটো ফাৰ্স্ট সংখ্যা 5 7 গুণ 35 তাৰ পিছত এটো প্লাস 3 আৰু 2 + 1 3 লগত পূৰণ হৈ আছে তেনেহলে 2 + 1 3 হ'ব 3 3 = 9 মই ডাইৰেক্টলি লিখি দি আছো তাৰ পিছত প্লাস এটো মাইনাসৰ 1 প্লাসৰ 5 ক্যালকুলেট কৰিলে কিমান থাকিব প্লাসৰ 4 থাকিব কাৰণ সংখ্যাটো প্লাসৰটো ডাঙৰ 5 ৰ পৰা 1 গলে 4 থাকিব 4 5 গুণ 20 হ'ব প্লাসৰ হ'ব কাৰণ ইয়াতে প্লাসৰ সংখ্যা থাকিব আৰু এটো প্লাসৰ এতিয়া সলভ কৰি দিও হাফৰ হাফ সকলো কেইটা কাউন্ট কৰি লো 35 আৰু 20 কিমান হ'ব 55 আৰু 9 এ হ'ব 64 আৰু এবাৰ কাউন্ট কৰি চাই লও 35 আৰু 9 এ হ'ব 44 আৰু 20 64 ঠিক আছে এতিয়া দুইটো তলত আছে 64 ওপৰত আছে কাটি দিও 2 6 3 বাৰ 4 2 বাৰ এতিয়া আনসাৰ থাকিল 1 * 32 আৰু এটো কালি কৈছে গতিকে একক স্কয়াৰ হ'ব একক কিয় হ'ব কাৰণ সেন্টিমিটাৰ মিটাৰ তো একোৱে নাই সেই কাৰণে একক ধৰিছো
আৰু কালি স্কোয়াৰত ওলাই সেইকাৰণে একক স্কোয়াৰ লিখি দিছোঁ এতিয়া চোৱা ইয়াতে হৈ গৈছে আমাৰ দুইটা পাৰ্ট কমপ্লিট আৰু এইটো কুৱেশ্যনত টোটাল দুটা পাৰ্ট আছিল আৰু কৈ দিছে যে ত্ৰিভুজৰ কালি ওলাব লাগে দুইটা পাৰ্টৰ ক্ষেত্ৰত আমি ত্ৰিভুজৰ কালি ওলাইছোঁ এটা ওলাইছে 21/2 একক স্কোয়াৰ দ্বিতীয়টো ওলাইছে 32 একক স্কোয়াৰ আৰু ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হ'লে মোক কমেণ্টত জনাবা ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ